হয়, ল'ৰাটোৰ নাম আছিল আল কালাম। আচলতে আজি মানে আবেলি তাৰমানে সিহঁতৰ দোকানত ভেলা বজাৰত ইনভেটাৰৰ মানে শ্বৰ্ট চাৰ্কিট হৈ ঘটনাস্থলীতে প্ৰায় তাৰমানে শেষ পৰ যায়। তথাপিতো তাৰমানে বৰপেটা ফকৰুদ্দিন আলি মেডিকেললৈ নিয়া হৈছিলে, যদিও তাত তাৰমানে ডক্টৰে মৃত বুলি ঘোষণা কৰে। আচলতে অতিকৈ দুখজনক কথা। ইয়াৰ আগতে তাৰমানে ডাঙৰ ভায়েক আজি প্ৰায় এবছৰ হয়নে এমাহমান বাকী আছে, ঈদুল ওৰফে আইনুল আছিলে। গতিকে দুজনে ল'ৰা আছিলে আৰু দুজন ল'ৰাই সেইজন ল'ৰাও এনেকুৱা তাৰমানে আকস্মিকভাৱে তাৰমানে মৃত্যুবৰণ কৰিছিলে এক্সিডেণ্ট হৈ, আৰু আজি এইটো হেৰি। গতিকে নিহতি এনেকুৱা আচলতে খেল খেলিব নালাগে, কিন্তু কি কৰিব, নিহতিৰ ওচৰত সকলে মানে মানি ল'ব লাগিব। গতিকে ভেল্লা অঞ্চলত এটা চাৰিওফালে শোকৰ ছাঁ পৰিছে, অতিকৈ মৰ্মাহত হৈছোঁ। আৰু লগতে গোটেই অঞ্চলবাসীয়ে তাৰমানে মৰ্মাহত হৈ পৰিছে। এতিয়া আমি এটাই এতিয়া মানে সেই কৰিব পাৰিম সৃষ্টিকৰ্তাৰ ওচৰত, সৃষ্টিকৰ্তাই জানে যাতে জান্নাত নচিব পাৰে। গতিকে এইখিনিয়ে আমাৰ ফালৰ পৰা তেওঁৰ ওচৰত আমি হাত উঠাইছোঁ। বিশেষ আৰু কি ক'ম, আপোনালোকে গমেই পাইছে এনেকুৱা এটা তাৰমানে হেৰি যিটো মানে মানি ল'ব পৰা নাই। আমি পৰিয়ালৰ কথাটো মানে হেৰি পৰিয়ালক এই মুহূৰ্তলৈকে সদস্যক মা বাপেকক তেনেকৈ জানিবই দিয়া হোৱা নাই। গতিকে অতিকৈ মৰ্মান্তিক ঘটনা, সকলে শোকত ম্ৰিয়মান হৈ পৰিছে। হয়, ল'ৰাটোৰ নাম আছিল আল কালাম। আচলতে আজি মানে আবেলি তাৰমানে সিহঁতৰ দোকানত ভেলা বজাৰত ইনভেটাৰৰ মানে শ্বৰ্ট চাৰ্কিট হৈ ঘটনাস্থলীতে প্ৰায় তাৰমানে শেষ পৰ যায়। তথাপিতো তাৰমানে বৰপেটা ফকৰুদ্দিন আলি মেডিকেললৈ নিয়া হৈছিলে, যদিও তাত তাৰমানে ডক্টৰে মৃত বুলি ঘোষণা কৰে। আচলতে অতিকৈ দুখজনক কথা। ইয়াৰ আগতে তাৰমানে ডাঙৰ ভায়েক আজি প্ৰায় এবছৰ হয়নে এমাহমান বাকী আছে, ঈদুল ওৰফে আইনুল আছিলে। গতিকে দুজনে ল'ৰা আছিলে আৰু দুজন ল'ৰাই সেইজন ল'ৰাও এনেকুৱা তাৰমানে আকস্মিকভাৱে তাৰমানে মৃত্যুবৰণ কৰিছিলে এক্সিডেণ্ট হৈ, আৰু আজি এইটো হেৰি। গতিকে নিহতি এনেকুৱা আচলতে খেল খেলিব নালাগে, কিন্তু কি কৰিব, নিহতিৰ ওচৰত সকলে মানে মানি ল'ব লাগিব। গতিকে ভেল্লা অঞ্চলত এটা চাৰিওফালে শোকৰ ছাঁ পৰিছে, অতিকৈ মৰ্মাহত হৈছোঁ। আৰু লগতে গোটেই অঞ্চলবাসীয়ে তাৰমানে মৰ্মাহত হৈ পৰিছে। এতিয়া আমি এটাই এতিয়া মানে সেই কৰিব পাৰিম সৃষ্টিকৰ্তাৰ ওচৰত, সৃষ্টিকৰ্তাই জানে যাতে জান্নাত নচিব পাৰে। গতিকে এইখিনিয়ে আমাৰ ফালৰ পৰা তেওঁৰ ওচৰত আমি হাত উঠাইছোঁ। বিশেষ আৰু কি ক'ম, আপোনালোকে গমেই পাইছে এনেকুৱা এটা তাৰমানে হেৰি যিটো মানে মানি ল'ব পৰা নাই। আমি পৰিয়ালৰ কথাটো মানে হেৰি পৰিয়ালক এই মুহূৰ্তলৈকে সদস্যক মা বাপেকক তেনেকৈ জানিবই দিয়া হোৱা নাই। গতিকে অতিকৈ
মর্মান্তিক ঘটনা সকলে শকত মিয়মান হয়ে পড়ছে। যে কোনো খবরের বাবে যোগাযোগ করক 7099017330 অথবা 7099017990 নম্বরত।